বন্ধু বান্ধৱীসকল আজি আমি এই ভিডিঅ'ৰ জৰিয়তে কমাৰ্চত যদি মাষ্টাৰ কৰিব বিচাৰে আপোনাক কি এলিজিবিলিটি লাগিব কোৰ্সটো কিমান বছৰৰ হ'ব কেইটা সেমিস্টাৰ হ'ব বা গোটেই কোৰ্সটো কৰিবৰ কাৰণে কিমান টকাৰ প্ৰয়োজন হ'ব এডমিশনৰ কাৰণে আপোনাক এন্ট্ৰেন্স দিব লাগিব নেকি কেনেকৈ এডমিশন ল'ব অনলাইন নে অফলাইন এই সকলোবোৰ লৈ এই ভিডিঅ' আলোচনা কৰিম সো বন্ধুসকল ভিডিওটো শেষলৈকে চাব আৰু বন্ধুসকল এতিয়ালৈকে যদি মোৰ ইউটিউব চেনেল সাবস্ক্ৰাইব কৰা নাই প্লিজ আপোনালোকে সাবস্ক্ৰাইব কৰি থব আৰু টেলিগ্ৰাম গ্ৰুপ আৰু হোৱাটছআপ গ্ৰুপত যদি জয়েন কৰা নাই আপোনালোকে জয়েন কৰিব পাৰিব টেলিগ্ৰাম গ্ৰুপ আৰু হোৱাটছআপ গ্ৰুপৰ লিংক এই ভিডিও ডেসক্ৰিপচন বক্সত দিয়া আছে এতিয়া আমি দেৰি নকৰাকৈ আলোচনা কৰো আহক এটা কোৰ্স ডিটেইলছত যদি চাও কোৰ্স আছে ইয়াত পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী কোৰ্স এই যেটো Mcom যেটো কোৰ্স Mcom কোৰ্সটো এটা পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী কোৰ্স হয় আৰু এই প্ৰগ্ৰামটোৰ যেটো কোড হয় এটো M14 হয় আৰু প্ৰগ্ৰাম নেম আছে মাষ্টাৰ অফ কমাৰ্চ অৰ্থাৎ Mcom আৰু এই প্ৰগ্ৰামটোৰ সন্দৰ্ভত এটা ব্ৰিফ ডেসক্ৰিপচন দিছে আমি এইটোকে এতিয়া পঢ়ি চাও কিনো লিখা আছে কৈছে যে the program master of commerce is designed to equip the learners with the industry relevant skills and knowledge of trade and commerce it aims at providing learning opportunities to the learners in the specific domains like accounting, management, and finance for the development of leadership quality is entrepreneurial talent and professional competence. So বন্ধুসকল আপোনালোকে জানিব পাৰিলে যে এই কোৰ্সটো কৰাৰ পাছত আপোনালোকৰ এনেকুৱা কিছুমান নলেজ হ'ব আপোনালোকক এনেকুৱা কিছুমান নলেজ দিয়া যাব যেটো কি হ'ব ইন্ডাষ্ট্ৰিয়েল স্কিল আৰু নলেজ of trade and commerce sir industrial skill or knowledge আপোনালোকক দিয়া যাব এই কোৰ্সটোৰ জৰিয়তে আৰু আপোনালোকৰ এনেকুৱা কিছুমান অপৰচুনিটি হ'ব যে আপোনালোকৰ একাউন্টিং ম্যানেজমেন্ট ফাইনান্স লিডাৰশিপ কোৱালিটি মানে ডেভেলপ কৰাৰ কথা কৈছে আপোনালোকে এই সকলোবোৰ কথা এই সকলোবোৰ আপোনালোকে জ্ঞান এই কোৰ্সটোৰ জৰিয়তে আপোনালোকে পাব পাৰিব এই কথাটো ইয়াতে কৈছে আৰু আপোনালোকে এই কোৰ্সটো কৰিবৰ কাৰণে আপোনাৰ এলিজিবিলিটি কি লাগিব এলিজিবিলিটি লাগিব আপোনাক বেচেলৰ অফ কমাৰ্চ সো ইয়াতে আপোনালোকৰ কোনো পাৰ্চেন্টেজৰ কথা কোৱা নাই আপোনালোকে কোনোবা এটা ইউনিভাৰ্সিটিৰ পৰা বেচেলৰ ডিগ্ৰী কৰিলে হ'ল কমাৰ্চত আপোনালোকে ডাইৰেক্টলি পোষ্ট গ্ৰেজুৱেট ডিগ্ৰী Mcomত এডমিশন ল'ব পাৰিব আৰু আপোনালোকে এডমিশন লোৱাৰ সময়ত আপোনালোকক কি লাগিব মাৰ্কশিট আৰু পাছ সাৰ্টিফিকেট লাগিব বেচেলৰ ডিগ্ৰীৰ আৰু এই প্ৰগ্ৰামটো কৰাৰ পাছত আউটকাম হিচাপে আপোনালোকে এইকেইটা পাব একাডেমিক্স ফাইনান্সিয়েল কনসালটেশন বেংকিং এণ্ড ইনস্যুৰেন্স এণ্ড মাৰ্কেটিং আৰু এই কোৰ্সটো মেজৰ কোৰ্স হ'ব ঠিক আছে এইটো এটা মেজৰ কোৰ্স হয় আৰু এই কোৰ্সটোৰ যেটো মুড এটো ডিসটেন্স মুড হয় আৰু ডিউৰেচন হ'ব 2 বছৰ অৰ্থাৎ 4টা সেমিস্টাৰ এবছৰত দুটাকৈ সেমিস্টাৰ দিব লাগিব অৰ্থাৎ 6 মাহত এটা সেমিস্টাৰ দিব লাগিব আৰু এই কোৰ্সটোৰ এডমিশনৰ টাইম হৈছে জুলাই আৰু আগষ্ট আৰু এডমিশন প্ৰচিডিউৰ হ'ব অনলাইন অনলি ইয়াত স্পষ্টকৈ উল্লেখ আছে অনলাইন অনলি সো আপোনালোকে কোৰ্সটো অনলাইন কৰিব পাৰিব বন্ধু বান্ধৱীসকল আপোনালোকে অনলাইন কেনেকৈ আবেদন কৰিব কেনেকৈ অনলাইন এডমিশন ল'ব এই সন্দৰ্ভত ভিডিও বনাই থৈছো আপোনালোকে চাব পাৰিব ভিডিও লিংক এই ভিডিও ডেসক্ৰিপচন বক্সত দিয়া আছে আৰু এই কোৰ্সটো আপোনালোকে এন্ট্ৰেন্স দিব লাগিব নেকি এই কোৰ্সটো আপোনালোকে কোনো এন্ট্ৰেন্স দিব নালাগে সো বন্ধুসকল আমি এতিয়া এই কোৰ্সটো কৰিবৰ কাৰণে এই 4টা সেমিস্টাৰ অৰ্থাৎ 2টা বছৰত কিমান টকাৰ প্ৰয়োজন হ'ব এই সন্দৰ্ভত আলোচনা কৰো আহক এটা ফিজ ডিটেইলছত ক্লিক কৰি দিলো আৰু ইয়াতে যেটো প্ৰথম সেমিস্টাৰ ফাৰ্স্ট সেমিস্টাৰত আপুনি 6600 টকা দি পেলাই এডমিশন ল'ব লাগিব তাৰপিছত সেকেন্ড সেমিস্টাৰত আপোনালোকে 6300 টকা এটো সেকেন্ড সেমিস্টাৰ আৰু থাৰ্ড সেমিস্টাৰত আপোনালোকে এডমিশন কৰিব লাগিব 6300 টকা আৰু ফোৰ্থ সেমিস্টাৰ অৰ্থাৎ লাষ্ট সেমিস্টাৰত আপোনালোকে 7635 টকা দি পেলাই এডমিশন ল'ব লাগিব টোটাল আপোনালোকে 26835 টকা এডমিশনৰ নামত যাব তদুপৰি আপোনালোকৰ যদি এৰিয়াৰ সাবজেক্ট থাকে পাৰ পেপাৰ আপোনালোকে 200 টকা কৈ আৰু মাৰ্কশিটৰ কাৰণে 100 টকা কৈ সেন্টাৰ ফিজ দিব লাগিব আৰু কনসালটেন্ট মাৰ্কছৰ কাৰণে 100 টকা আৰু সাৰ্টিফিকেটৰ নামত প্ৰভিজনাল সাৰ্টিফিকেটৰ নামত আপোনালোকে 235 টকা কৈ অতিৰিক্ত দিব লাগিব গতিকে বন্ধুসকল আপোনালোকৰ প্ৰায় 27000 টকাৰ প্ৰয়োজন হ'ব গতিকে বন্ধুসকল মই আশা কৰিছো এই ভিডিওৰ জৰিয়তে আপোনালোকে এই সকলো কথা জানিব পাৰিলে আৰু আপোনালোকে যদি ভিডিওটো ভাল লাগিছে আপোনালোকৰ ভিডিওটো লাইক কৰি দিব আৰু আপোনালোকৰ বন্ধুসকলৰ লগত শ্বেয়াৰ কৰি দিব আৰু এনেকুৱা ভিডিও পাই থাকিবৰ কাৰণে মোৰ চেনেল সাবস্ক্ৰাইব কৰি থব আৰু টেলিগ্ৰাম গ্ৰুপ আৰু হোৱাটছআপ গ্ৰুপত আপোনালোকে জয়েন কৰি ল'ব পাৰিব ধন্যবাদ